নিশা পল্টন বজাৰ থানাত উত্তপ্ত পৰিস্থিতি। পল্টন বজাৰ থানা ঘেৰাও কৰিলে চলাপাৰা অঞ্চলৰ বাসিন্দাই। সৰস্বতী পূজাৰ নিশা চলাপাৰাৰ এটা কমপ্লেক্সত সংঘটিত হৈছিল মাৰপিটৰ ঘটনা। কমপ্লেক্সটোৰ বাসিন্দাসকলে সেইদিনা উদযাপন কৰিছিল সৰস্বতী পূজা। পূজাৰ শেষত নিশা সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰিছিল বাসিন্দাসকলে। এই কমপ্লেক্সটোতেই ভাড়াতীয়া হিচাপে আছিল চিআইডিৰ কেইবাগৰাকীও বিষয়া। নিশা বহুপৰলৈকে সংগীতানুষ্ঠান চলি থকা কাৰ্যত বাধা দিছিল বিষয়াকেইগৰাকীয়ে, আৰু তাৰপিছতেই এইদৰে বিষয়াকেইগৰাকীৰ ওপৰত খৰ্গস্ত হ'ল কমপ্লেক্সটোৰ বাসিন্দাসকল। বাসিন্দাসকলৰ অভিযোগ, চিআইডি বিষয়াকেইগৰাকীয়ে মাৰধৰ কৰিছিল কমপ্লেক্সৰ বাসিন্দাসকলক, দিছিল ভয় ভাবুকিও। ইফালে ঘটনা সন্দৰ্ভত চিআইডিৰ বিষয়াকেইগৰাকীয়ে পল্টন বজাৰ থানাত এফ আই আৰ দিয়ে। এই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে কমপ্লেক্সটোৰ দুজন লোকক আটক কৰে। এই লোক দুজনক আটক কৰাৰ পিছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে চলাপাৰা অঞ্চলৰ লোকসকলে। মানে অন্ততঃ আমাৰ মানৱতাৰ খাতিৰত আমাৰ স্থানীয় মানুহ হিচাপে তেওঁক আমি ক্ষমা দিবলৈ অনুৰোধ কৰিম। মই স্থানীয় বাসিন্দা হিচাপে কোনোবা এজন ব্যক্তি, কাৰণ এইটো ৰাস্তাটো বাটতে কোনো মানুহে গৈ আছে, মই ক'ব নোৱাৰোঁ যে অমুকে মাৰিছে বুলি। তেওঁক ল'ৰাজনক মানে ধৰক মানে কিবা এটা কাৰণ ঠেলা ঠেলিত হয়তো দাঁতটো ভাঙিলে বুলি কৈ কৈছে। সেই ক্ষেত্ৰত তেওঁলোকে অলপ অফেণ্ডেড হৈ পেলাই আমাৰ কিষাণ নামৰ ল'ৰাটোক তেওঁক এতিয়া সুধিছে যে মানুহজনক দেখাই দিয়া যিজনে মাৰিছিল। এতিয়া এওঁ সেইটো দুখত তেওঁক নি পেলাই এতিয়া থানাই আবদ্ধ কৰি কিয়নো একেই ঘটনা সন্দৰ্ভত পল্টন বজাৰ থানাত এজাহাৰ দিছিল লোকসকলে। কিন্তু চলাপাৰা অঞ্চলৰ লোকসকলৰ এজাহাৰক গুৰুত্ব নিদি পল্টন বজাৰ আৰক্ষী থানাই চিআইডিৰ বিষয়াকেইগৰাকীৰ এজাহাৰৰ ভিত্তিতহে গ্ৰহণ কৰিলে বিহিত ব্যৱস্থা, আৰু সেইবাবেই চিআইডিৰ বিষয়াকেইগৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ আহ্বান জনাই থানা উত্তপ্ত কৰিলে চলাপাৰাৰ লোকসকলে। দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। নিশা পল্টন বজাৰ থানাত উত্তপ্ত পৰিস্থিতি। পল্টন বজাৰ থানা ঘেৰাও কৰিলে চলাপাৰা অঞ্চলৰ বাসিন্দাই। সৰস্বতী পূজাৰ নিশা চলাপাৰাৰ এটা কমপ্লেক্সত সংঘটিত হৈছিল মাৰপিটৰ ঘটনা। কমপ্লেক্সটোৰ বাসিন্দাসকলে সেইদিনা উদযাপন কৰিছিল সৰস্বতী পূজা। পূজাৰ শেষত নিশা সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰিছিল বাসিন্দাসকলে। এই কমপ্লেক্সটোতেই ভাড়াতীয়া হিচাপে আছিল চিআইডিৰ কেইবাগৰাকীও বিষয়া। নিশা বহুপৰলৈকে সংগীতানুষ্ঠান চলি থকা কাৰ্যত বাধা দিছিল বিষয়াকেইগৰাকীয়ে, আৰু তাৰপিছতেই এইদৰে বিষয়াকেইগৰাকীৰ ওপৰত খৰ্গস্ত হ'ল কমপ্লেক্সটোৰ বাসিন্দাসকল। বাসিন্দাসকলৰ অভিযোগ, চিআইডি বিষয়াকেইগৰাকীয়ে মাৰধৰ কৰিছিল কমপ্লেক্সৰ বাসিন্দাসকলক, দিছিল ভয় ভাবুকিও। কেছটোতো হৈ গ'ল, যোনে যাক ধৰি নিছে তাক যদি দেখাল আছিলে, কালি আকৌ ইহঁতে নতুনকৈ দিছে দাঁত ভঙা হেৰি। ইফালে ঘটনা সন্দৰ্ভত চিআইডিৰ বিষয়াকেইগৰাকীয়ে পল্টন বজাৰ থানাত এফ আই আৰ দিয়ে। এই এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে কমপ্লেক্সটোৰ দুজন লোকক আটক কৰে। এই লোক দুজনক আটক কৰাৰ পিছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে চলাপাৰা অঞ্চলৰ লোকসকলে। মানে অন্ততঃ আমাৰ মানৱতাৰ খাতিৰত আমাৰ স্থানীয় মানুহ হিচাপে তেওঁক আমি ক্ষমা দিবলৈ অনুৰোধ কৰিম। মই স্থানীয় বাসিন্দা হিচাপে কোনোবা এজন ব্যক্তি, কাৰণ এইটো ৰাস্তাটো বাটতে কোনো মানুহে গৈ আছে, মই ক'ব নোৱাৰোঁ যে অমুকে মাৰিছে বুলি। তেওঁক ল'ৰাজনক মানে ধৰক মানে কিবা এটা কাৰণ ঠেলা ঠেলিত হয়তো দাঁতটো ভাঙিলে বুলি কৈ কৈছে। সেই ক্ষেত্ৰত তেওঁলোকে অলপ অফেণ্ডেড হৈ পেলাই আমাৰ কিষাণ নামৰ ল'ৰাটোক তেওঁক এতিয়া সুধিছে যে মানুহজনক দেখাই দিয়া যিজনে মাৰিছিল। এতিয়া এওঁ সেইটো দুখত তেওঁক নি পেলাই এতিয়া থানাই আবদ্ধ কৰিলে। কিয়নো একেই ঘটনা সন্দৰ্ভত পল্টন বজাৰ থানাত এজাহাৰ দিছিল লোকসকলে। কিন্তু চলাপাৰা অঞ্চলৰ লোকসকলৰ এজাহাৰক গুৰুত্ব নিদি পল্টন বজাৰ আৰক্ষী থানাই চিআইডিৰ বিষয়াকেইগৰাকীৰ এজাহাৰৰ ভিত্তিতহে গ্ৰহণ কৰিলে বিহিত ব্যৱস্থা, আৰু সেইবাবেই চিআইডিৰ বিষয়াকেইগৰাকীক গ্ৰেপ্তাৰ কৰিবলৈ আহ্বান জনাই থানা উত্তপ্ত কৰিলে চলাপাৰাৰ লোকসকলে। দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।